Hello guys, good morning. Etia ratipua pas bajise. Aro ei pas bajat moi ahi paisu soigao. Soigao re olop isotim soigao r sok bazar pamhi. Aro moi ahi asu Guwahatir pura aro goi asu Gualparan. Aji robibar 19 November 2023. Etia মই সৈগাঁও পাইছোহি আৰু মই গৈ আছো 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰে গোৱালপাৰা এতিয়া নিশ্চয় দেখিছে মই কি দেখুৱাব বিচাৰিছো আৰু 37 ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে গছবোৰ আৰু এই গছবোৰ এতিয়া ফৰলেনযুক্ত ৰাস্তা নিৰ্মাণৰ বাবে এই গছবোৰ কাটিবলৈ ওলাইছে চৰকাৰে কথাটো হ'ল এই ঐতিহাসিক গছবোৰ এই ঐতিহাসিক গছবোৰ কিমান পুৰণি 150-200 বছৰ পুৰণি এই গছবোৰ এই গছবোৰ লগত মোৰ আজি প্ৰায় 20-22 বছৰ এই মানে অভিজ্ঞতা আছে আৰু 20 বছৰ ধৰি মই যিহেতু প্ৰতি দেওবাৰে মোৰ এই গোৱালপাৰাত থকা এথনিক আৰ্টিষ্ট ছচাইটিৰ উদ্যোগত যিটো আৰ্ট স্কুল চলি আছে আমাৰ আৰ্ট ইনষ্টিটিউট চলি আছে আজি আন্তঃৰাষ্ট্ৰীয়ভাৱে খ্যাত আৰু এই আন্তঃৰাষ্ট্ৰীয়ভাৱে খ্যাত যিটো আমাৰ আৰ্ট স্কুল এই আৰ্ট স্কুলখন চলাবৰ কাৰণে বা ক্লাছ কৰিবৰ কাৰণে মই গুৱাহাটীৰ পৰা প্ৰতি ৰবিবাৰে প্ৰতি দেওবাৰে মই যাওঁ আজিও তেনেকৈ ৰবিবাৰে গৈ আছোঁ এয়া আমি ছয়গাঁও যিটো বজাৰ যিটো চক আমি পালোঁ কথাটো হ'ল এই গছবোৰ ৰক্ষা কৰি আমি ৰাস্তাবোৰ নিৰ্মাণ কৰিব নোৱাৰোঁনে এইবোৰ কিছু ভাবিবলগীয়া কথা অতি দুখৰ বিষয় ৰাস্তাটো আমাক লাগিবই ৰাস্তা আমাৰ উন্নতিৰ বা ডেভেলপমেণ্টৰ প্ৰতীক কিন্তু এই ডেভেলপমেণ্ট হ'বলৈ যোৱাতে এই গছবোৰ ৰক্ষা কৰাৰ দায়িত্ব আমাৰ এইবোৰ গছ আমাক অতি প্ৰয়োজন গছ নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ গছ আমাৰ কাৰণে অতি প্ৰয়োজন গতিকে চৰকাৰে যদি এইবোৰ গছ ৰক্ষা কৰি এটা বিকল্প উপায় উলিয়াই পেলাই এই গছবোৰ ৰাখিব পাৰে তেতিয়াহ'লে আমাৰ মানে ভাল লাগিলেহেঁতেন কাৰণ এই গছবোৰ আমাৰ তেজৰ লগত সম্পৰ্কত থকা যেন মই অনুভৱ কৰোঁ ইমান পুৰণি গছ আৰু এই গছৰ লগত বহুত বছৰ ধৰি চিনাকি হৈ আহিছোঁ এই গছ ছয়গাঁও আমি ছয়গাঁও কলেজ পামহি এইটো ছয়গাঁও কলেজ এইটো দেখা নাযায় এতিয়া ৰাতিপুৱাটো এইটো মানে কুঁৱলী এইটো ছয়গাঁও মহাবিদ্যালয় দেখিছে এইটো কিমান সুন্দৰ মানে কি কুঁৱলীৰে মানে ঢাক খাই আছে আমাৰ এই যিটো আমাৰ প্ৰকৃতিৰ আহ্বান এই প্ৰকৃতিৰ কথাবোৰ আমি এনেদৰে অনুভৱ কৰিব পাৰোঁ এই চাওক আৰু এই গছবোৰ নাথাকিলে এই সময়ত যিটো আমি আমেজ পাওঁ যিটো বতৰৰ আমেজ পাওঁ যিটো প্ৰাকৃতিক পাৰিপাৰ্শ্বিকতা যিটো যিটো আমাৰ আমাক যিটো আমাক যিটো কৰা মৰম সেইবোৰ আমি পাওঁ এতিয়া চাওক এতিয়া বৰ্তমান কেনেকৈ কুঁৱলীৰে কিমান ধুনীয়া পৰিৱেশ এটা আমি পাইছোঁ আৰু এইবোৰ একমাত্ৰ গছৰ কাৰণে গছবোৰ থকাৰ কাৰণে এই সময়ত কুঁৱলী আহিছে আৰু বৰ্তমান যি আমি এই ঠাণ্ডা অনুভৱ কৰি আছোঁ যিটো ইমান সুন্দৰ এটা অনুভৱ এই যিটো শীতৰ অনুভৱ এই শৰতৰ যিটো অনুভৱ
সেই অনুভৱবোৰ পাই আছো আৰু একমাত্ৰ গছৰ কাৰণে। এয়া চাওক গছ